Best of luck. Semi-final. Okay. Final for where? Buju lag raha hai sir. Okay, aage. Main mango bana li. Dikhe bana bana hai jile. Kun? Morning 9:30 hoise aru eo gol kheli bole veteran khel choli ase so jua kali hoi gol aji semi final goise ki ho na jano aru so akha korisu jikibo aru finally aji road to delay ge dei dekhi mon tu bhal lagise kapur khini hukabo antoto bokhon mane jua kali uri anasile kintu aji road to onoman dise je bhal lagise aru mur pura sordi hoi gol ekidin mane botor beya asile no hoy thanda o porisile aru tio tu field out goi asu aru aji mur friend ejoni ahi ase so jao নিজে খাইব আগতে গা পা ধুই আজৰি হৈ ল তাৰপিছত ঘৰ ঠিক ঠাক কৰিবলৈ আছে তাই চাগে দেৰিকৈ পাবহি আৰু 12টাৰ বজাত মই কৈছোঁ আহিছোঁ যেতিয়া লাঞ্চটো কৰি যাবি আৰু সেয়াই কথা এতিয়া সৰুটো শুই আছে ডাঙৰটো জিম গ'ল সি অহা নাই সি পাবহি আৰু অলপ পিছত টাকানেও ৰেডি কৰিব লাগিব বলক সবকে দি মেলি খাই বৈ নিজেও গা পা ধুই আজৰি আৰু সিহঁত আহি আছে মানে মোৰ লগৰজনী আৰু লগত তাই বেটা আৰু বেটিও আহি আছে বুলি কৈছে মই ভালে পাইছোঁ আমাৰ বেটাহঁতেও ভাল পাব লগ এটা হ'ব আৰু তাতে আজি ছানডে আৰু হাজবেণ্ডৰ খেলটো চলি আছে গম পাইছে সেইটো মই ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ কিন্তু লগৰজনী অহাৰ কাৰণে মোৰ যোৱা নহ'ল নহ'লে মই দেখালোঁহেঁতেন খেলখন চ' খেলখন কি হৈ আছে গম পোৱা নাই মই কলো কৰা নাই এফালে মই লাঞ্চ ৰেডি কৰাত লাগি আছোঁ আৰু পাবহি অলপ পিছত চ' ব্লগটো শেষলৈকে চাব বুলি আশা কৰিলোঁ আজি বনাব লৈছোঁ ৰেষ্টুৰেণ্ট ষ্টাইল ডাল ফ্ৰাই আৰু তাৰ কাৰণে মই লৈছোঁ চানা দালি এক পোৱা আৰু চানা দালি মই তিয়াই ৰাখিছিলোঁ পানীত আধা ঘণ্টামান তেতিয়া কোমল হয় আৰু খাবলৈও ভাল হয় আৰু ইয়াত দুটা চিটি মৰালেও হ'ব ইয়াত মই দিছোঁ হাফ টি স্পুন জিৰা পাউডাৰ জাষ্ট ফ্লেভাৰৰ কাৰণে তাৰপিছত দিছোঁ নিমখ সোৱাদ অনুসৰি আৰু তিনিটা চাইজ ডাঙৰ চাইজৰ বিলাহী লৈছোঁ সেয়া দি দিছোঁ গোটা গোটাকৈ আৰু এতিয়া মই কুকাৰত চিটি মৰাই ল'ম দুটা চিটি মৰা হৈ গ'ল নমালোঁ আৰু তেল মাৰিবলৈ লাগিব আমাক পিঁয়াজ মানে এয়া লৈছোঁ এইখিনি ফ্ৰাইড পিঁয়াজ কৰিবলৈ আৰু জলকীয়া এইখিনি তেল মাৰোঁতে দিবলৈ আৰু এয়া লৈছোঁ নহৰু থেতেলিয়াই আৰু আদা মই ক্ৰাছ কৰি লৈছোঁ আৰু লাগিব টমেটো কেটচআপ বইল হৈ গ'ল দাইলখিনি ভালদৰে মই বিলাহীকেইটা এতিয়া উলিয়াই ল'ম বিলাহীকেইটা উলিয়াম আৰু লগতে চানা দালি অলপমানো ল'ম যাতে গ্ৰেভিটো বহুত ধুনীয়া হয় খাবলৈ দালিখিনি আৰু উলিয়াই মই এটা মিক্সাৰ জাৰত দি ভালদৰে পিচি ল'লোঁ এয়া দেখা পাইছে এনেকুৱা হৈ যোৱালৈকে পিচিব লাগিব টেষ্ট যিটো ভাবিছিলোঁ সেইটোৱে হ'ল বৰষুণ আকৌ দি দিলে এতিয়া মই ধনিয়া অলপমান ছিঙি লওঁ গাহৰিত দিবলৈ এয়া ঘৰত লগা মান ধনিয়া দাইলত দিবও লাগিব সেইকাৰণে লৈ লৈছোঁ হৈ যাব এনাফ ইমানখিনি যিটো ভাবি আছিলোঁ সেইটোৱে হ'ল পূৰা বৰষুণ আৰু এফালে মোৰ গোটা জিৰা নাই চ' আহি গ'ল গোটা জিৰা দিবলৈ কাৰণে খাই এটা কৈ দিয়া খোলাকে আনলি চ' হৈ গ'ল দাইলটো টেট মাৰিবলৈ অঁ খেল কেনেকুৱা হৈ আছে ওৱান জিৰ' অঁ আমাৰ আমাৰ অ'কে অঁ সিহঁতি জিকি আছে ৱাও খেল ওৱান জিৰ' হৈ আছে জিকিবই লাগিব আৰু হয় নহয় ন নিজিকিলে নহ'ব তেল মাৰিবলৈ কাৰণে ডাঙৰ কেৰাহী এটা লৈ লৈছোঁ তেল গৰম কৰি তাতে পিঁয়াজকেইটুকুৰা মই দি দিলোঁ আৰু ভালকৈ গ'ল্ডেন ফ্ৰাই হোৱালৈকে ফ্ৰাই কৰিম ইমানটোতে ৰাখিম ফ্ৰাই হৈ গ'ল এতিয়া মই ভালকৈ তেলৰ পৰা টুকি নমাই থ'ম টিছু পেপাৰত এতিয়া লৈছোঁ গোটা জিৰা তেল মাৰোঁতে ফাৰ্ষ্ট তাৰপিছত দিছোঁ মই ক্ৰাছ কৰা নহৰুখিনি আদাখিনিও মই দি দিলোঁ লগতে পিঁয়াজকেইটুকুৰাও মই দি দিছোঁ ভালদৰে মই ফ্ৰাই কৰিম ইয়াৰ যাতে কেঁচা গোন্ধটো যোৱালৈকে অলপমান ৰঙচুৱাকৈ এতিয়া ইয়াত দিছোঁ মই হালধি পাউডাৰ এক চামুচ জিৰা পাউডাৰ এক চামুচ ধনিয়া পাউডাৰ এক চামুচ আৰু লগতে দিছোঁ হিং হিং যদি নাই আপোনালোকে স্কিপ কৰিব পাৰে এইটো কিন্তু দিলে ফ্লেভাৰটো ভাল হয় আৰু লগতে মই দি দিছোঁ ইয়াত পিচি থোৱা বিলাহী আৰু চানা দালিখিনি আৰু দি দিছোঁ কেঁচা জলকীয়া কেঁচা জলকীয়াটো দিলে বহুত টেষ্ট লাগে আৰু ফ্লেভাৰটোও বহুত ভাল হয় আৰু দিছোঁ টমেট' কেটচআপ দুচামুচৰ জোখত আপোনালোকে এইটো আন্দাজ মতে দিব পাৰে ভালদৰে মই লৰাই ল'ম আৰু তেলখিনি ছেপাৰেট হোৱালৈকে ভাজি ল'ম ভালদৰে ভজা হৈ গ'ল ইয়াত মই এতিয়া ঢালি দিছোঁ বইল কৰি থোৱা
দালিখিনি আৰু দালিখিনি এখিনি আৰু 10-15 মিনিটমান উতলালেই হল কাৰণ যেহেতু মই পানী বহুত কম দিছো আপোনালোকে হেতু সাবা বেছি পনিয়া নকৰিব নহলে খাবলৈ বহুত বেয়া লাগিব 15 মিনিটমান মই হাই ফ্লেমত এখিনি ভালদৰে উতলাই লম হৈ গ'ল 15 মিনিট এয়া দেখা পাইছে আৰু দালিখিনি যেহেতু মই গ্ৰাইণ্ডাৰত পিচি লোৱা কাৰণে এটো বহুত টেস্টি লাগে খায় বিলাহীও দিছোঁ আৰু ইমান দুটাই ৰখাম কাৰণ যিহেতু পানীখিনি এনেও পিছত শুকাবই নিজেই ডাঠ হৈ যায় আৰু ইয়াত মই এতিয়া ঢালি দিছোঁ গৰু ঘিউ মই 3 চামুচমান দি দিছোঁ সৰু আপোনালোকে কম বেছি কৰিবও পাৰে বা আপোনালোকে স্কিপ কৰিব পাৰে কিন্তু ঘিটো দিলে বহুত টেষ্ট লাগে খায় হৈ গ'ল মই ভালদৰে মিক্স কৰি ল'লোঁ আৰু লাষ্টত মই ইয়াত ফ্ৰাইড অনিয়নখিনি দি দিলোঁ গাৰ্নিশ্বিঙৰ কাৰণে আৰু ফ্ৰাইড অনিয়নখিনি আপোনালোকে দাইলখিনিত মিক্সো কৰি দিব পাৰে তেতিয়াও খাই ভাল লাগে এনেকৈ দি চাবচোন বহুত টেষ্ট লাগে আৰু দিছোঁ ইয়াত মানধনীয়া অকণমান বা আপোনালোকে বেলেগ ধনিয়াও দিব পাৰে মোৰ ওচৰত নাই কাৰণে মই মানধনীয়া দিয়ে কাম চলালোঁ চ' ৰেডি মোৰ ৰেষ্টুৰেণ্ট ষ্টাইল ডাল ফ্ৰাই আৰু একদম চিম্পলকৈ গাহৰি বনাইছোঁ আজি তাই খাবলৈ মন গ'ল বুলি ক'লে সেইকাৰণে মই বিলাহী পিঁয়াজ নহৰু আদা আৰু ধনিয়া দি পিনে এনেকৈ এটা গ্ৰেভি কৰি ল'লোঁ হৈ গ'ল বনাই মেলি চব আজৰি আৰু তেওঁ ফোন কৰিছিলে কৈছে মই ফিল্ডত নামিব লৈছোঁ আৰু চব বেষ্ট অফ লাক এটা দি দিছোঁ আৰু খেলখন চ' দেখা পাব আপোনালোকে অকণমান ইমানটো দেখাব নোৱাৰোঁ যিমানখিনি পাৰোঁ মই তেওঁক কৈছোঁ পাৰিলে ভিডিঅ' অকণমান কৰি আনিব আৰু চ' মই তেতিয়া দেখাই দিম পাই গ'লহি আৰু ঘৰটো চিনি নাপায় কাৰণে মোক কৈছে তই অলপমান বাহিৰলৈ ওলাই দে চ' বাহিৰলৈ ওলাইছোঁ এতিয়া আহি গ'ল দেই পোৱালিকেইটা লৈ এইকেইটা নেকি ল'ৰাকেইটা এইকেইটা টুইনছ নহয় জানো দুইটা অঁ মোক ফুটিছিলে চ' এয়া দেখা পাইছে পূৰৱী মিট মাই ফ্ৰেণ্ড চে হাই আৰু ছোৱালীজনী তাই জীয়েক এজনীও আছে ছোৱালী এজনী ড্ৰয়িঙৰ এক্সাম দিবলৈ কাৰণে থৈ আহিছে মাকে পিছত আহিব ন পিছত আহিব চাগে আহিবলৈ কৈছে চবলক আছে পিটবুল আছে আৰু আমেৰিকান বলি চ' আমি দুজনী কথা পাতোঁ তেতিয়ালৈকে তাই আহিছে যেতিয়া আৰু পোৱালিকেইটা গ'ল ভিতৰত আমাৰ ল'ৰাকেইটা খালী ডাঙৰটো শুই আছে তাক মই পিছত দেখাম বাৰু এতিয়ালৈকে তাই লগ পোৱা নাই আৰু আমি কথা পাতোঁ এতিয়া আমাৰ ডগকেইটা চাওঁ বুলি কৈছে চ' মই খুলি দিবলৈ ৰিস্ক হৈছে শুই আছে অকণমান এনেই দেখাই দিওঁ আৰু ৰ'ব ঠিক আছে হ'ব আমি তেন্তে খাই লওঁ কথা পাতো আৰু এয়া হ'ল লেটাখিনি মই গুচাই ললো মই কেচিডি কাটি এনেকৈ পেলাই লৈছোঁ কিছুমানে বইল কৰি লয় কিন্তু মই বইল নাই কৰা এতিয়া বইল কৰিম আৰু চ' আগে এইখিনি বইল কৰি লওঁ লেটা ঘৰত মোৰ আছিলেই আৰু তাইও ক'লে যে বনা তাই ফেভৰেট হয় বুলি ক'লে মই ভালেই পালোঁ আৰু এইটো বনাবলৈ একদম ইজি হয় আগে মই বইল কৰি ল'লোঁ বইল কৰি মই এতিয়া পানীখিনি পেলাই ভালদৰে ধুই এইখিনি যি ধৰণে কাট লগায় আপুনি কাট লগাব পাৰে এতিয়া মই লৈছোঁ তেল আৰু মই দি দিছোঁ পিঁয়াজ ডাঙৰ ডাঙৰ চাইজৰ দুটা পিঁয়াজ আপোনালোকে কম বেছি কৰিব পাৰে কিন্তু পিঁয়াজটো বেছি দিলে ভাল হয় আৰু পিঁয়াজখিনি বেছি ভাজিব নালাগে আৰু এতিয়া লগতে দি দিছোঁ মই কাটি থোৱা লেটা আৰু কেঁচা জলকীয়া 1 চামুচ হালধি পাউডাৰ দি দিলোঁ আৰু লগতে দি দিছোঁ সোৱাদ নিমখ সোৱাদ অনুসৰি বচ ইয়াত আৰু একো নালাগে এতিয়া এইখিনি ভালদৰে অলপমান ফ্ৰাই কৰিলেই হ'ল মানে ষ্টিৰ ফ্ৰাই কৰিলেই হ'ল আপোনালোকে অ'পেনলি একো ঢাকন ৰাখিব নালাগে যিমান পাৰে আপোনালোকে হাই ফ্লেমত কৰি যদি ভাজে তেতিয়া বেছি টেষ্ট হৈ যাব অলমষ্ট আৰু 5 মিনিটছমান এনেকৈ ভাজি ল'লে হ'ল পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে কেনেকৈ লেটাখিনি অলৰেডি বইল কৰাই আছে এয়া দেখা পাইছে কালাৰ চেঞ্জ হৈ গ'ল ইমান ধুনীয়া হৈছে আৰু পিঁয়াজখিনিও অলপমান মেল্ট হৈ গ'ল আৰু পিঁয়াজখিনি বেছি ভাজিব নালাগে অলপমান কেঁচা কেঁচা হৈ থাকিলেও ভাল লাগে চ' আৰু বেছি ভাজিব নালাগে আৰু 2 মিনিটমান হাই ফ্লেমত ভাজি নমাই থ'লেই হ'ল চ' ৰেডি মই নমাই ল'ম এতিয়া আৰু ছাৰ্ভ কৰোঁ পলু কাৰ কাৰ ফেভৰেট বাৰু মোৰ কিন্তু বিৰাট ভাল লাগে আৰু যিসকলে টেষ্ট কৰি পোৱা নাই পলু এবাৰ ট্ৰাই কৰি চাবচোন নেৰিব আৰু কেতিয়াও দেখা পাইছে মই দিয়ে থাকো তাই খাবলৈ মন গ'ল লেটাটো মজা হৈছে ন লেটা পলু কোনে কোনে খাই মোক কমেণ্ট ছেকশ্যনত জনাব আৰু এইটো ৰেচিপি বুলি নহয় লেটা পলু সকলোৱে জানে যোনসকলে খাই থকা মানুহ হয় নহয় ন এইটো ট্ৰেডিশ্যনেল খানা আমাৰ চ' অসমীয়া খানা বহুতে নাখায় বা বহুতে ঘিন কৰিব পাৰে মই বহুত বেয়া বেয়া কমেণ্ট দিব পাৰে দেখি এইটো খাই বুলি কিন্তু মোৰ ফেভৰেট আমি খাওঁ পোক খাওঁ চ' আমি খাই লওঁ এনজয় কৰোঁ তাৰপিছত আকৌ লগ পাই আছোঁ ফাইনেল মেচ
Final match. Trophy to dekha hai. Trophy to paam aaru. To ki prize mani kya sa? 35,000. 35,000. So, thik hai sa? Itia gompa aaru. Party mama agal party hoga. Okay. Teo zai kheli bolay aaru moya asu mu friend logot. আমার খোয়াবো হয় গলি কি আমি ওলামান উলাই যাও উলাই যাও মানে তাই সলিজনি আনিবলে যাও একচুয়ালি আমি ভাত খোয়াই নাই হয় নাই ইজারকে ভাত খোয়াই নাই আহি খামি অ এফালে লড়া গেছে যাও খোয়া মা আহি পানি কি এইটাও যাবলে মন খোয়া আও পোয়ালি গিটাও যাম বলি কইছে লকটো খুললা বেটা হাতিও যাম বলি কইছে কিন্তু বেটা হাতি না যায় পচিল যায় নহয় জানো আমি গৈ আছো এতিয়া তাই ছোৱালীক আনিবলে আৰু আমি এতিয়ালৈকে লাঞ্চ কৰাই নাই কাৰণ লেকচাৰ মাৰোঁতে ইমানখিনি টাইম গুচি গ'ল তাৰপিছত বেটাহঁতকো ভাত চাত দিলোঁ সিহঁতি খাই মেলি জাষ্ট আজৰি হৈছে আৰু সিহঁতিও আহিবলৈ ইচ্ছা কৰিছিলে কিন্তু আমি কৈছোঁ নালাগে কাৰণ আমি তাইক লৈ আহিমেই আৰু অলৰেডি আৰু তাই ড্ৰাইভ কৰি আছে এফালে টিচাৰ তাই এক্সাম দি হৈ গ'ল ড্ৰয়িং ড্ৰয়িং ক্লাছ আছিলে কি খাবা গাহৰি মাছ খাতি নাই অকণ এই লগৰ চ' এইখিনি তাই নিজে ড্ৰয়িং কৰা দেখা পাইছে খুব ধুনীয়া এখন ক'ভিডৰ ওপৰত তাই ড্ৰয়িং কৰিছে এনেকে দেখাই দিয়া ইমান ধুনীয়া কৰিছে নহয় কি কম বেয়া পোৱা নেকি হাই কৈ দিয়া তাইৰ নাম বাৰ্বি ছোৱালী আৰু জীয়েকে আৰু মানে ন সেইকাৰণে তাইও ক্লাছ টেনত পঢ়ায় তুমি ক্লাছ টেনত পঢ়ি আছা ন তাইও বা মেট্ৰিক দিব মোৰ মানে ডাঙৰটো লগৰে হ'ব একেলগে পঢ়া হয় দুইটা ক্লাছমেট আছিলে কিন্তু তাই এতিয়া মানে তিনিচুকীয়া যোৱাগে কাৰণে মানে প্ৰব্লেম হ'ল তাই স্কুল চেঞ্জ কৰি দিলে চ' তাই আজি ড্ৰয়িং ডিপিএছতে আছিলে এতিয়াও বেলেগ স্কুলত তাই এতিয়া ডিপিএছে যাব আৰু তাই আজি আছিলে ড্ৰয়িঙৰ মানে এক্সাম খাই বৈ আমি আজৰি আৰু তাই যাবলৈ হৈ গ'ল আৰু খানা কেনেকুৱা পালে নাজানো মৰিয়া হৈছে ন অ'কে আৰু এতিয়া বাচ্চা পাতি কথা পাতি আছে কিন্তু মোৰ ডাঙৰটোতো গম পায় সি ব্লগত আহি বেয়া পায় মানে ভিডিঅ'ত আহি বহুত বেয়া পায় সৰুটো বেয়া পায় আৰু সৰুখিনিতো নেদেখাওঁ সেইফালে পিছফালে অলপ দেখা পাইছে চাগে আপোনালোকে এটাই গেম খেলাত ব্যস্ত মোৰ বিচনাও পূৰা বৰবাদ গোটেইকেইটা তেন্তে টাটা বাই বাই তাইক মই আগবঢ়াই থৈ আহোঁ এতিয়ালৈকে কথা পাতি লৈছো অকমান তেওঁ আহি গ'ল আৰু খেল জিকিলে মোৰ এক্সট্ৰাকে পাৰ্টি দিব লাগিব বাকী তেওঁলোকে ক'ত পাৰ্টি খাই নাজানো এতিয়া ভাতটো দিব লৈছো আৰু অলৰেডি এতিয়া কিমান হ'ল 5:30 নেকি সুমন্ত দাস এয়া আহিছে খেল জিকা পাৰ্টি আজি কি হয় নাজানো আৰু গম নাপাওঁ চ' দেখা পাব আপোনালোকে মনত পৰি গৈছে আৰু গাঁৱৰ কথাটো এইফালেতো মোৰ দেৱৰ হয় মনোজ
He ভাল পাইছে যেটা কব না লাগি কিন্তু হি পর্ক নাগা স্টাইল না খালে পিছে না ঠিক আছে তাই যাবলে হৈ গল আৰু মানে হি হল যায় আৰু বাই বাই বহুত ভাল লাগিলে মিস কৰিম ওকে সো নাও এটা ফটো সেশনটা হৈ লব লাগে ন ওকে ইফালে বাইকে পিহাইছে ভাই কক শার্ট আৰু হি শার্টত পুৰা দাগ লগালে শার্টত দাগ লগাই পিনে আকো ধুই মেলি হুকুৱাই মেলি পিহাইছ তাক I feel like he's a bye. Next lock, Pama. Go. Okay. Bye bye. Bye. Bye bye. Bye bye. Agdam jual ke koi jisoro. Bye bye. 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 Bye bye. Bhal lagile ne? Okay. Bye bye. Love you. Bye. Bye. Oh, jam jam sure. Hobo. Efale mukhot alohiu aji iman nokon hoy. Tote khel kon jikile pura furti. Coffee mug. আৰু বাহিৰটো বহি আছে আৰু যেহেতু খেল জিকিলে তো গম পাইছে কিমান ফুৰ্তি হৈ আছে সো এতিয়া হিহটক লাগে গৰম পানী মই এটা গৰম পানী মুখ কৈছে বো আপুনি ফ্লাক্সত ভৰাই দিওক তাৰ পিছত কি কৰে জানো মুখ কৈছে ফ্লাক্সত গৰম পানী ভৰাই দিওক সো এটা গৰম পানী ভৰাব লৈছো মানুহ বাই বাই ওকে বাই গৈ থাকি বা ভালকে ওকে যাও দেই অ বাই আহিলো বাই বাই ওকে সো ফাইনালি দেখা পাইছে অবস্থা তেওঁটো খেলি অবস্থা নাই আৰু মোৰ দিনটো এটা আকৌ পাৰ্টি আছে খাব যাব লাগিব এটা খেলজিকা পাৰ্টি হলে তাহলে আকৌ ৰাতিপুৱা অফিচ অ ৰাতিপুৱা অফিচ আকৌ খেলজিকা পাৰ্টি কি খাব আজি খানা পৰ্ক মটন ফিচ ডাল আৰু পিচ পোলাও পৰ্ক মটন আৰু ডালি ওকে এয়া খেল জিকা পাৰ্টি সো ডিনাৰৰ কাৰণে মোৰ টেনচন নাই অলৰেডি ডিনাৰতে বনোৱা যিখিনি আছে তথাপিও কিবা এটা বনাব লাগিব চাগে কাৰণ ডাঙৰটোৱে নাখায় আৰু মোৰ অৱস্থা দেখিছে পুৰা ফুল টায়াৰ্ড আজি এতিয়াতো মোৰ ভাত চাত খাবলৈও মন নাই অলপ আগত খাইছোঁহে আৰু পাঁচটামান বজাত খোৱা নিচিনা হ'ল আৰু সিহঁতেও গ'ল তাইটোও খুব ভাল পালে বাচ্চাকেইটাই আৰু অৱস্থা দেখিছে নহয় দুবাৰ দুবাৰ খেলিলে আজি পুৱা দৌৰিলা ন ব্লগটো ইয়াতে সামৰো বুলি ভাবিছোঁ আজিলৈ আকৌ লগ পাম নেক্সট ভিডিঅ'ত সো টিল দেন ষ্টে হেপী এণ্ড কিপ স্মাইলিং অলৱেজ বাই বাই লাভ ইউ অল জয়া কম ৰেষ্ট ল'ম বুলি ভাবিছিলোঁ এতিয়া আকৌ ওলালেহি আমাৰ বিতুদা মানে আমাৰ ঘৰতে পাত থকা নিচিনা হৈছে আৰু বিতুদা কি ৰৈছিলে হা এটা কৈ দিয়ক